হুজাইত আটক এজন ভুয়া সাংবাদিক। ধৃত ভুয়া সাংবাদিকজন দবকাৰ নাহৰ গাঁৱৰ লুৎফুৰ ৰহমান। ভুয়া সাংবাদিকজনক হুজাই ৰেলৱে ষ্টেচনৰ সমীপত ৰাইজে আটক কৰি গতাই দিয়ে আৰক্ষীক। ভুৱা সাংবাদিকজনৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে বন্ধ হৈ যোৱা ফাৰ্ষ্ট নিউজ নামৰ পৰ্টেলৰ আই কাৰ্ড। তিনি চাৰিদিন হৈছে। তোমাক জনোৱা নাই? তুমি গ্ৰুপত নাই নেকি? উলিয়াই দিছে। কালি দেখিছা? তাৰমানে তুমি গ্ৰুপ চেক নকৰা? কোন চেনেলত কৰা তুমি? তোমাৰ মালিকৰ নাম কি? কি পৰা চেনেলটো ক'ত হয়? ডিব্ৰুগড়। তোমাৰ যদি চেনেলটো বন্ধ হৈ গ'ল তেতিয়াহ'লে তুমি কাৰ্ডখন লৈ কিয় ঘূৰি আছিলা? তুমি আজি ক'ত মানে নিউজ কৰিব আহিছিলা? ধৰিছে কিয়? আৰক্ষীয়ে ইতিমধ্যে এক গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। এজন ভুৱা সাংবাদিকক ৰেল লাইনৰ এই ৰেলৱে গেটৰ ওচৰত পাই পেলাই আমাক জনাই সেইমতে আমি আনো আৰু ফুটপোচ কৰি গম পাওঁ যে তেওঁ ফাষ্ট নিউজ বুলি এটা প্ৰতিষ্ঠানত তেওঁ আগতে কাম কৰিছিল কিন্তু বৰ্তমান উক্ত নিউজ চেনেলটো বন্ধ আছে আৰু তেওঁ এইটো মানে ভুৱা সাংবাদিক হিচাপে কৰ্মৰত হৈ আছিলে আমাৰ হেৰিত আৰু সেইমতে আজি এটা গোচৰ ৰুজু কৰা হ'ব আৰু তেওঁ কোৱাকালি মহানগৰীলৈ প্ৰেৰণ কৰা হ'ব। কি নাম তেওঁ? তেওঁৰ নাম হ'ল লুৎফুৰ ৰহমান, পিতা আব্দুল হক, নাহৰগাঁও। হোজাইৰ পৰা হেমন্ত শৰ্মাৰ ৰিপৰ্ট, নিউজ আছামীত।